নমস্কাৰ বন্ধু বান্ধৱীসকল, মই নিত্য নিৰঞ্জন বাই চৰকাৰে বনাইছোঁ মোৰ ইউটিউব চেনেল। আজি এটা বিশেষ কাৰণত ভিডিঅ'টো বনাইছোঁ। ভিডিঅ'টো হৈছে এটা যিসকল ফেচবুকৰ পেজ আছে, যিসকলৰ ফেচবুকৰ পেজত বহুত ফলোৱাৰ্ছ আছে, বহুত ভিউজ আছে, আৰু যিসকলে ফেচবুকৰ পৰা ইনকম কৰি আছে, সেইসকলৰ কাৰণে এটা বেয়া খবৰ এতিয়া ইতিমধ্যে ফেচবুকৰ ফালৰ পৰা আহি আছে যে কিছু ফেচবুকৰ মানে ভিডিঅ' ক্ৰিয়েটৰ কি হৈছে, ফেচবুক পেজটো ডিমনিটাইজেশ্যন কৰি দিয়া হৈছে। কিছুমানৰ একাউণ্টটো তেওঁলোকৰ ছাছপেণ্ড কৰি দিয়া হৈছে, সম্পূৰ্ণৰূপে বন্ধ কৰি দিয়া হৈছে। কেলে বন্ধ কৰা হৈছে সেই গোটেই কথাখিনি আজি ভিডিঅ'টোত আলোচনা কৰিম। প্ৰথম কথাটো হ'ল যে আমাৰ বিশেষকৈ প্ৰথমতে মই চেনেলৰ নাম ক'ম। চেনেলটো হৈছে যে আপোনালোকে চিনি পায়, অসমৰ এতিয়া কমেডি চেনেলৰ কমেডি বনাই ধৰক বিভিন্ন ছোৱালীবিলাকে শ্বৰ্ট ফিল্ম বা শ্বৰ্ট ভিডিঅ' বনাই পেলাই কমেডি কৰি ৰাইজক হহুৱাই তেনে এজন ইউটিউবাৰ হৈছে বা তেনে এগৰাকী ইউটিউবাৰ আঘুনি দাংকাতি বুলি মই এইখিনি দেখাইছোঁ। আঘুনি দাংকাতি বুলি ইউটিউবাৰ আছে, আপোনালোকে ইউটিউবত গৈ চাব পাৰিব। তেওঁ আৰু কি হয়, সেই আঘুনি দাংকাতি বুলি কয় যিগৰাকী ছোৱালীয়ে কি ফেচবুকৰ এটা পেজো আছিলে আঘুনি দাংকাতি বুলি। কিন্তু সেই ফেচবুক পেজত ইতিমধ্যে আপোনালোকে গম পাইছে যে ভিডিঅ' অহা নাই, কিছু ভিডিঅ' ডিলিটহে হৈছে। কিয় ডিলিট হৈছে, আঘুনি দাংকাতি চেনেলটোৰ ভিডিঅ'টো কিয় ডিলিট হৈছে, আৰু আঘুনি দাংকাতি চেনেলে কিয় ভিডিঅ' দিব পৰা নাই। এতিয়া নতুন এটা আজি মই দেখিবলৈ পাইছোঁ, নতুন এটা চেনেল আছে, সেই চেনেলটোতহে কিন্তু সেই ফেচবুকৰ পেজতহে কিন্তু তেওঁ ভিডিঅ'টো দিছে। এটা বিশেষ কথাৰ কাৰণে সেই ভিডিঅ'টো বনাইছে। কেলে ফেচবুক একাউণ্টবিলাক কিয় বেন কৰি দিয়া হৈছে, ফেচবুক পেজবিলাক কিয় বেন কৰি দিয়া হৈছে, তাক লৈ আজি ভিডিঅ'টো বনাইছোঁ। আৰু এই মই কৰা ছিষ্টেমত যদি আপোনালোকে কৰে, সেই ফেচবুক পেজটোও ঠিক কৰিব পাৰিব, ফেচবুকৰ মনিটাইজেশ্যনটো যিটো ডিচেবল কৰি দিয়া হৈছে এনেবল কৰিব পাৰিব। গোটেই কথাখিনি কম। প্ৰথম কথা হৈছে যে আপোনালোকৰ ফেচবুক পেজ থাকক বা নাথাকক, আপোনালোকে ইউটিউবাৰ হওক বা নহওক, কিন্তু আপোনালোকে আপোনালোকৰ ব্যক্তিগত পাৰ্চনেল ফেচবুকটো কিন্তু আপোনালোকৰ ৰেষ্ট্ৰিক্টেড হৈ যাবলৈ আছে বা বন্ধ হৈ যাবলৈ আছে। বিভিন্ন ধৰণৰ আপোনালোকৰ তাত ক্ৰাইটেৰিয়া আহিছে, বন্ধ হৈ যাবলৈ আছে। সেইকাৰণে কিছুমান সাৱধানতা অৱলম্বন কৰিব লাগিব। এতিয়া প্ৰথমতে দেখাইছোঁ মই এতিয়া আঘুনি দাংকাতি চেনেলটোৰ স্ক্ৰীনশ্বট দেখাইছোঁ। চাব যে এই দেখিছেনে আপুনি কিনাৰত দেখাইছোঁ, এই চেনেলটোৰ ডিমনিটাইজেশ্যন কৰা হৈছে, কমিউনিটি গাইডলাইন ষ্ট্ৰাইক দিয়া হৈছে, আৰু সেইকাৰণে তেওঁ ভিডিঅ' আপলোড কৰিব পৰা নাই, আৰু লাইভ আহিব পৰা নাই। আজি এই আঘুনি দাংকাতি চেনেলটো ইমান কষ্ট কৰি এটা চেনেল খুলিলে, আৰু চেনেল খোলাৰ পিছত কেলে মনিটাইজেশ্যনটো ডেচিবল কেলে কৰি দিলে, আৰু মনিটাইজেশ্যনটো বন্ধ কেলে কৰি দিলে, চেনেলটোৰ যিটো মেইন যিটো চেনেল আছিলে, মেইন যিটো প্ৰফাইল আছিলে, প্ৰফাইলটো কেলে তেওঁলোকে ৰেষ্ট্ৰিক্টেড কৰি দিলে বা বেন কৰি দিলে, গোটেইখিনি পাতিম, যাতে আপোনালোকৰো যাতে এই আঘুনি দাংকাতিৰ নিচিনা মানে দশা নহওক। এতিয়া তেওঁ ঠিক হ'ব, চিন্তা কৰিব নালাগে। আঘুনি দাংকাতিৰ যেনেকৈ আজি এতিয়া বেন হৈ গৈছে, ভিডিঅ' আপোনালোকে পোৱা নাই, আগন্তুক পাব। ঠিক হ'ব, কেনেকৈ ঠিক হ'ব কৈছোঁ। প্ৰথম কথা, আঘুনি দাংকাতিৰ ভিডিঅ'ত ফেচবুকৰ পেজত কিয় ডিমনিটাইজেশ্যন হ'ল, আৰু ইতিমধ্যে মোৰ এটা ভিডিঅ' বনাইছিলোঁ, তেওঁ ইতিমধ্যে ফাৰ্ষ্ট পে'মেণ্ট পাইছিলে, কিন্তু ছেকেণ্ড পে'মেণ্ট পাওঁতেই তেওঁ চেনেলটো মানে বন্ধ হৈ যোৱা নিচিনা হ'ল। মানে মোটামুটি তেওঁ চেনেলটো ডিমনিটাইজেশ্যন কৰাই দিয়া হ'ল। প্ৰথম কথা কি হৈছিলে, আপোনালোকে যেতিয়া ইউটিউবত ভিডিঅ' দিয়ে, যিসকল ইউটিউব ক্ৰিয়েটৰে প্ৰথমতে ইউটিউবত ভিডিঅ'টো দিয়াৰ পিছত তেওঁলোকে ফেচবুকত দিবলৈ যায়, সেইসকলৰ কাৰণে ভিডিঅ'টো আগতে শুনি লওক। আপোনালোকে ইউটিউবত দিয়াৰ পিছত কোনোবা এটা দুষ্ট চক্ৰই আপোনালোকৰ ইউটিউবৰ পৰা ভিডিঅ'টো ডাউনলোড কৰি নি সেই কিছু ফেচবুকৰ পেজত সেই ভিডিঅ'টো আপোনালোকে ফেচবুকত দিয়াৰ আগতেই কিন্তু সেই তেওঁলোকৰ ফেচবুকত দি দিয়া যায়, আৰু তেওঁলোকৰ ফেচবুকত দি দিয়াৰ কাৰণেই তেওঁলোক হৈ যায় ফাৰ্ষ্ট অ'নাৰ। মানে প্ৰথম মই মালিক সেই ভিডিঅ', আপোনাৰ ইউটিউবৰ ভিডিঅ'টোকে যদি মই ফেচবুকত দি দিওঁ, প্ৰথম মই দিলে লাগিলে 1 ছেকেণ্ড হওক, 1 মিনিট হওক, 5 মিনিট হওক, এদিন হওক, 2 দিন হওক, মই যদি আগত দিওঁ, আপুনি মালিক হ'লেও কিন্তু আপুনি সেই ভিডিঅ'টোৰ অনাৰ নহয়। ফেচবুকে সেই ভিডিঅ'টোৰ অনাৰ, যোনে ফাৰ্ষ্ট আপলোড কৰিব সেইজনকে কিন্তু অনাৰ হিচাপে গণ্য কৰা হয়। সেইকাৰণে আপোনালোকে চাব। আৰু যিসকলে এনেকুৱা দুষ্ট চক্ৰ আছে যে ইমান কষ্ট কৰি এটা ভিডিঅ' বনোৱা যায়, কলা কৌশলী আহে, আপোনালোকক হৰুৱাবলৈ চেষ্টা কৰে, আপোনালোকে ইউটিউবত দিয়াৰ পিছতেই কিন্তু ডাউনলোড কৰি পেলাই আপোনালোকে কি কৰে, কিছু চেনেলত দেখিছোঁ, কিছু ফেচবুক পেজত দেখিছোঁ, সেই ভিডিঅ' ক্ৰিয়েটাৰসকলৰ ভিডিঅ'বিলাক আপোনালোকে আপলোড কৰে। আপোনালোকে আপলোড কৰি দিয়াৰ ফলত কি হয়, মেইন যিটো চেনেল থাকে, মেইন যিটো আমাৰ প্ৰতিভা থাকে, সেই প্ৰতিভাবিলাকক আমি ডাউন কৰি দিয়া যায়। আপোনালোকে তেনে কাম নকৰিব। যিসকলে কৰি আছে, যিসকল ফেচবুক ক্ৰিয়েটৰে লোকৰ ভিডিঅ' নি ফেচবুকত ভিডিঅ' বনাই আছে, তাৰ ফলত কি হৈছে, মেইন যিজন ক্ৰিয়েটাৰ, আপোনালোকে যাৰ ভিডিঅ' উঠাই নি নিজৰ ফেচবুকত দিছে, সেই যিজন মানে দিছে, বেলেগৰ ভিডিঅ' দিছে, কিন্তু সেই অৰিজিনেল মালিকজনৰ কিন্তু বহুত প্ৰব্লেম হয়, কিয়নো তেওঁ কপিৰাইট ষ্ট্ৰাইকটো পৰিব পাৰে। প্ৰথম কথা সেইটো, আপোনালোকে কপিৰাইট ষ্ট্ৰাইক অহা মেইন কাৰণটো হৈছে আপোনালোকে ইউটিউবত দিয়াৰ পিছত আপোনালোকে যদি বেলেগে আপোনালোকতকৈ আগত দি দিয়ে, তাৰপৰা যদি আপুনি দিয়ে, কিন্তু আপোনাৰ ষ্ট্ৰাইক অহাটো বাঞ্ছনীয় আহিবই। 1 নম্বৰ কাৰণ। 2 নম্বৰ কাৰণ হৈছে আপোনালোকে আজিকালি ইনষ্টাগ্ৰামৰ ৰিল বনায়, খুব ৰিল বনায়, ঝাকাচ ৰিল বনায়,
আৰু ৰিল ভাইৰেল হয়, মিলিয়ন যায়, আৰু সেই ৰিলটো ইনষ্টাগ্ৰামৰ পৰা ডাউনলোড কৰি চিধা আমি ফেচবুকত দি দিয়া যায়। ফেচবুকত দি দিলে কি হয়, ফেচবুকৰ এনেকুৱা এটা গাইডলাইন পলিচি যে মই এইখিনি লগাই দিছোঁ, চাই লওক। আপোনালোকে যিকোনো থাৰ্ড পাৰ্টি এপছৰ পৰা হওক, যিকোনো উৎসৰ পৰা আপোনালোকে তাত ভিডিঅ' শ্বেয়াৰ কৰিব নোৱাৰে। এতিয়া কিছুমানে ক'ব আমিতো ইনষ্টাগ্ৰামৰ শ্বেয়াৰ কৰি আছোঁ, ষ্ট্ৰাইক অহা নাই। যেতিয়া এবাৰ আহিব, ছেকেণ্ড বাৰ কিন্তু গোটেইখিনি তদন্ত কৰিব। মানে প্ৰথমতে চুৰ কৰি ধৰা পৰাৰ পিছত গোটেই হিষ্টৰীটো খান্দি পেলাই, পুলি পোখালৈকে যেনেকৈ খান্দি পেলাই, খানদানত কোনোবা চোৰ আছে নি, কিবা চোৰ আছে নি, যেতিয়া এবাৰ ষ্ট্ৰাইক আহে গোটেই চেনেলটোৱে ধুই পেলায়। সেইকাৰণে সাৱধান, আহি যাব। ইনষ্টাগ্ৰামত কি হৈছে, ইনষ্টাগ্ৰামৰ নামটো আইডিটো দি দিয়া যায় কাৰণে ষ্ট্ৰাইকটো আহে। ইনষ্টাগ্ৰামৰ ভিডিঅ' বা তেনেকুৱা থাৰ্ড পাৰ্টি এপছৰ পৰা ভিডিঅ' নিদিব। আৰু 2 নম্বৰ কথা, বেলেগৰ ভিডিঅ' কপি পেষ্ট কৰি নিদিব। মাৰিলে ফেচবুকৰ যিটো ভিডিঅ' আপোনালোকে আপলোড কৰে তাত যিটো ইণ্ট্ৰ' ব্যৱহাৰ কৰে, ইণ্ট্ৰ'টো নিদিব। ইণ্ট্ৰ' যিটো কয়, আমি যেনেকৈ কেচিক কেচিক কাটি কাটি ইণ্ট্ৰ' সেইবিলাকো নিদিব। মানে কি হয়, এতিয়া যিসকলে দি আছে অহা নাই, আহিলে কিন্তু পস্তাব। সেইকাৰণে সেইখিনি নিদিব। আৰু ঠিক কৰিবলৈ কি কৰিব লাগিব সেইখিনি কৈছোঁ। আৰু ফেচবুকৰ যিসকল ক্ৰিয়েটৰ নহয়, ফেচবুক ক্ৰিয়েটৰ নহয়, ভিডিঅ' ক্ৰিয়েটৰ নহয়, তেওঁলোকে অকল নৰ্মেল মোৰ নিচিনাকৈ ফেচবুক চলায়, বা মোৰ ফেচবুক পেজ আছে, ফেচবুক চলাই, নিজৰ নামত চলাই, 5000 ফ্ৰেণ্ড আছে, সেইসকলৰ কি হয়, ফেচবুকৰ একাউণ্টটো মানে বন্ধ হৈ যাব লাগে। কি হয়, কিছুমান গ্ৰুপত নিজৰ লিংক শ্বেয়াৰ কৰি দিয়াৰ কাৰণে, কিছুমান গ্ৰুপত অন্তৰ্ভুক্ত হোৱাৰ কাৰণে, কিছুমান কমেণ্ট হওক, আপুনি কোনোবা এজন মানুহক বেয়াকৈ মন্তব্য দিলে, সেই কমেণ্টত আপোনাৰ 25-30জন মানুহে যদি আপোনাৰ সেই কমেণ্টটোক বেয়া বুলি যদি ৰিপৰ্ট কৰি দিয়ে, এটা কেছ নাম্বাৰ বনাই, এই কেছ নাম্বাৰটো এনেকৈ বনাই দেখাইছোঁ। আৰু সেই কেছ নাম্বাৰ বনাৰ পিছত আপোনাৰ কি হয়, সেই একাউণ্টটো আপোনাৰ বন্ধ কৰি দিয়া যায়। সেইকাৰণে নেভাবিব যে অকল ইউটিউবাৰসকলৰ ওচৰত বিপদ আছে, যে সকলো মানুহৰে কিন্তু ফেচবুকৰ একাউণ্ট বেন হৈ যাবলৈ আছে, উৰি যাবলৈ আছে। যেনেকৈ হোৱাটছআপ বেন হয়, কিবা ভিডিঅ' বা বেয়া এনেকৈ গ্ৰুপত যদি সোমাই দিয়ে, হোৱাটছআপ একাউণ্টেই বেন হৈ যায়, জীৱনত খুলিব নাই, তেনেকুৱা ঘটনা হ'ব। এতিয়া আগুনি দাংকাটিৰ চেনেলটো মানে মিনিমাম 1 মন্থৰ কাৰণে ডিমনিটাইজেশ্যন কৰা হৈছে। আৰু ডিমনিটাইজেশ্যন কৰাৰ মেইন কাৰণটোৱে হৈছে আমাৰ এই তেওঁ অনুৰাগীয়ে তেওঁ ভিডিঅ' নি বেলেগ চেনেলত যে আপলোড কৰি দিছে। মই এটা স্ক্ৰীনশ্বট দি দিছোঁ, চাব। আগুনি 2.0 বুলি এটা চেনেল ওলাইছে, এই চেনেলটোত তেওঁ ভিডিঅ'খিনি আপলোড কৰিছে। কিয় তেনেকুৱা কৰে? তেনেকুৱা কৰাৰ কাৰণে আজি আমি অৰিজিনেল আগুনি দাংকাটিৰ যিটো মানে প্ৰতিভা আমি দেখিবলৈ পোৱা নাই। আপোনালোকে তেনেকুৱা 2 নম্বৰী কাম কৰি দিছে, নকৰিব। আৰু বিশেষকৈ ফেচবুকৰ ভিডিঅ' বনোৱাত, ফেচবুকৰ যোনে আপলোড কৰি পইচা ঘটিম বুলি আহিছে, আপোনালোকে ইউটিউবত দিয়া 1 ঘণ্টাৰ পিছতে পাৰিলে ভিডিঅ'টো কিন্তু ফেচবুকত দিয়াটো ব্যৱস্থা কৰক, নতুবা আপোনালোকৰো কিন্তু এই একেই দশা হ'ব। বাকী উঠাবলৈ কি কৰিব লাগিব, আপোনালোকে যেতিয়া ডিমনিটাইজেশ্যন হ'ব, তাত আপোনালোকে এনেকৈ ৰিভিউ ৰিকুৱেষ্ট আনাডাৰ ৰিকুৱেষ্ট বুলি পাব। তাত আপোনালোকে ৰিভিউ আনাডাৰ ৰিকুৱেষ্টটো মাৰি পেলাই আপোনালোকে তাত দিব। তাত খালি লিখা থাকিব, তাত দিব। আৰু তাত দিয়াৰ পিছত আপোনালোকৰ যদি ৰিভিউ আনাডাৰ ৰিকুৱেষ্ট আহে, তেতিয়া আপোনালোকে কেইদিনমান ৱেইট কৰিব। ৱেইট কৰাৰ পিছত আপোনালোকৰ চেনেলটো ঠিক কৰি যাব, যদি আপোনালোকে শুদ্ধ সত্য দিয়া আছে। যদি কিছুমানৰ কি আছে, এতিয়া আগুনি দাংকাটি চেনেলটো ৰিভিউ আনাডাৰ ৰিকুৱেষ্টটো অহা নাই, তেতিয়া আমি কি কৰিম, আমি চিষ্টেমটো দিয়া হিচাপত আপোনালোকে তাত ৰিপৰ্ট এণ্ড ছাপৰ্ট বুলি তাত পাব, হেল্প চেণ্টাৰত পাব, ৰিপৰ্টত পাব। আৰু তাত আপোনালোকে ৰিপৰ্টত ৰিপৰ্ট কৰিব লাগিব। তাত আপোনালোকে এখন ধুনীয়াকৈ লিখি দিব লাগিব, একদম মাননীয় বুলি কৈ ইংৰাজীত ধুনীয়াকৈ ফেচবুকৰ টিমলৈ লিখক যে মোৰ চেনেলটো মই নিজেই মালিক আছিলোঁ, মোৰ ভিডিঅ' মই দিছোঁ, মইহে কৰিছোঁ, মই নাই। আপোনাৰ ফেচবুক যিটো পেজত খেলি মেলি আছে, সেই পেজটোৰ লিংক আৰু বা প্ৰফাইলটোৰ লিংক আপোনালোকে দি তাত ধুনীয়াকৈ দিয়ক। আৰু আপোনালোকে 15 দিনৰ ভিতৰত চেনেলটো ঠিক হোৱাৰ গেৰাণ্টি কিন্তু আছে। আৰু 2 নম্বৰ কামটো হৈছে, আপোনালোকে যদি পাৰে ফেচবুকৰ চেনেলটো যদি আপোনালোকৰ যদি কি হয়, আৰু কি হয়, ৰিলছ ফেচবুকত কিন্তু ৰিলছ দিলে কিন্তু মানে খেলি মেলি হ'বই। প্ৰথম কথা, আপোনালোকে যদি কিবা কাৰণে সেইটো আহিছে, আপোনালোকে যিমান পাৰে যিমান ৰিল আছে সকলো ডিলিট কৰি পেলাওক। আপোনালোকে তাত ধৰি লওক 18+ মানে কিবা কথা বতৰা পাইছে নেকি, সেই ভিডিঅ'খিনি ডিলিট কৰি পেলাওক। 18+ লগত জড়িত বা কিবা আপত্তিজনক কথা বতৰা পাইছে নেকি, গালি গুলোজ পাইছে নি, মাৰপিট কৰিছে নি, ঘুচিয়া কৰিছে নি, বুঢ়া বুঢ়ী মানে জ্যেষ্ঠ লোকৰ প্ৰেম প্ৰীতি ভিডিঅ' বনাইছে নি, সেই যদি ভিডিঅ' আছিলে আপোনালোকে চব ডিলিট কৰিব লাগিব। ডিলিট কৰাৰ পিছত আপোনালোকে ৰিভিউ আনাডাৰ ৰিকুৱেষ্ট ডিলিট কৰাৰ পিছত মাৰিব লাগিব। তাৰপিছতো যদি নাহে, আপোনালোকে খালি ৰিলছ গোটেই ৰিলছ যিমান আছে চব কাটিব, কিন্তু ফেচবুকৰ ভিডিঅ' নাকাটিলেও হ'ব। কিন্তু আপুনি যেতিয়া গম পাব যে মোৰ এই ভিডিঅ'টোত অকণমান খেলি মেলি আছে, ভিডিঅ'টো ডিলিট কৰক। আৰু বিশেষকৈ বেছি কৰিবলগীয়া নাই। পাৰিলে আপোনালোকে ফেচবুকত যিটো একাউণ্টত মানে যিটো পেজত আপোনালোকৰ ব্লক হৈছে, সেই পেজটোৰ যিটো মালিক মানে এডমিনাৰজন, মেইন মালিকজন, ধৰক আজি আগুনি দাংকাটি চেনেলটোৰ মেইন মালিক আছে কাশ্মীৰ লাহনৰ নিজৰ প্ৰফাইলছৰ পৰা 5-6 বাৰ যেনেকৈ লাইভ আহিবলৈ বিচাৰিছিলে, কিন্তু তেওঁ লাইভো বন্ধ কৰি দিয়া আছে। তেনেকৈ লাইভ আহিব লাগিব, 5-6 বাৰ দিনটোত লাইভ আহিব লাগিব। খালি এনেকৈ নহয়, আপোনালোকে ক'ব লাগিব যে নমস্কাৰ বন্ধু বান্ধৱীসকল, মই নিত্য নিৰঞ্জন বৰাই স্বাগতম জনাইছোঁ মোৰ ইউটিউব চেনেললৈ, এনেকৈ বুলি কৈ নিজৰ নাম, এড্ৰেছ, চেনেলটোৰ নাম ধুনীয়াকৈ ক'ব। তেতিয়া আপোনাৰ কি হ'ব, যেনেকৈ আধাৰৰ ফেচ ভেৰিফিকেশ্যন হয় নহয়, আৰু ফেচবুক টিমে আপোনাৰ এই ফেচটো ভেৰিফিকেশ্যন কৰিব, আৰু 4-5 দিনৰ ভিতৰত আপোনাৰ ৰিভিউটো চাব। এইখিনি কাম কৰিব। আৰু আপোনালোকে
কাৰ হৈছে কাৰ ফেচবুকৰ মনিটাইজেশ্যনটো ডেচিবল হৈ গৈছে, বন্ধ হৈ গৈছে ক'ব, আৰু কেনেধৰণে ঠিক কৰিব লাগিব যদি ভালকৈ এটা ডেডিকেটেড ভিডিঅ' বনাব লাগে ক'ব, ভালকৈ ষ্টেপ বাই ষ্টেপ বুজাই দিম। আজি মই বিষয়টো কৈছোঁৱে যে আপোনালোকে কেনেকৈ বিপদৰ পৰা সাৱধান হ'ব। ভিডিঅ'টো বনালোঁ, আপোনালোকে শ্বেয়াৰ কৰক, আৰু আগুনি দাংকাটিৰ চেনেলৰ যিমান ছাবস্ক্ৰাইবাৰ আছে, যিমান মানে অনুৰাগী আছে, সকলোৱে বৰ্তমান যিটো এটা নতুন চেনেল আছে মই লিংক লগাইছোঁ, তাত আজি ভিডিঅ' দেখিবলৈ পাব। আৰু আপোনালোকে অপেক্ষা কৰক, চেনেল ঠিক হৈ যাব, আৰু 10-15 দিনৰ পিছত নতুনকৈ ভিডিঅ' আপলোড কৰিব। আৰু চেনেলৰ যেতিয়া ৰেষ্ট্ৰিকশ্যনটো আহি যায়, তেতিয়া কি হয়, চেনেলৰ ৰিচটো ডাউন হৈ যায়। আজি যদি মোৰ চেনেলটোৰ ভিডিঅ' যে 1 লাখে চাইছে, কাইলৈ আপোনালোকে কিন্তু মোৰ ভিডিঅ' নাপাবলৈও আছে, মানে আপোনালোকলৈ পুষ্ট নকৰিবও আছে। ফেচবুকে গম পাই যায় ন, এই মানুহটো বেয়া আছে, ইয়াক মই কেলেই আপোনালোকৰ ওচৰলৈ দিম। সেইকাৰণে সাৱধান হওক, সতৰ্ক থাকক, যি বস্তু দুটা সাৱধান থাকক, গালি গলোচ নকৰিব, টাইটেলত বিভিন্ন ধৰণৰ মানে টাইটেল যিকোনো ধৰণৰ টাইটেল নিলিখিব, মানে অলপ আপত্তিজনক টাইটেল। ভালকৈ নিয়াৰিকৈ কৰক, ফেচবুকত পইচা আছে। আৰু ফেচবুকত যদি আপোনালোকৰ ৰেষ্ট্ৰিকশ্যনটো আহি যায়, ফেচবুকত ডিমনিটাইজেশ্যন হৈ যায়, চিন্তা কৰিব নালাগে, মিনিমাম 30 দিন চেনেল ঠিক হৈ যাব। অপেক্ষা, ধৈৰ্য মেইন। বনালোঁ ভিডিঅ'টো, আৰু এই চেনেলটো কি হয়, আগুনি দাংকাটি চেনেলটো ইতিমধ্যে মই চাই আছিলোঁ, আৰু বৰ্তমান মই তেওঁৰ চেনেলটো চাই আছিলোঁ। মই ৰিপৰ্ট কৰা হৈছে, কিন্তু 15 দিন ৱেইট কৰিব লাগিব। ধৈৰ্য ধৰক, ভাল হ'ব, সকলোৰে ভাল হ'ব। কিন্তু সতৰ্কবাণী আকৌ কৈছোঁ, আচলতে যিসকলৰ অৰিজিনেল ক্ৰিয়েটৰে ভিডিঅ' বনায় আৰু বেলেগে আপলোড কৰে, সেইসকলৰ ওপৰত কিন্তু আপোনালোকে আইনী ব্যৱস্থা লওক। কিয়, কাম কৰিম মই, হাজিৰা ল'ব সি, এইটো এটা আইনগত অপৰাধ। আপোনালোকে কাম কৰিব আপুনি, পইচা ল'ব বেলেগে, নহ'ব নহয়। যোনে কাম কৰে সি পইচা ল'ব ন। আৰু আজিকালি কি হৈছে চাইছোঁ, আমাৰ গাঁৱতে আছে কাকনা, জিম্পি, জোনমণি, আৰু ভিডিঅ'বিলাকো বিভিন্ন ইউটিউব চেনেলত বা বিভিন্ন ধৰণৰ ফেচবুক পেজত দি দিয়ে। আপোনালোকে তেওঁলোকৰ পৰা এবাৰ হ'লেও পাৰ্মিশ্যন লৈছেনে? বা জিম্পি, জোনমণি